হেল্ল' বন্ধুসকল, আজি মই আপোনালোকক দেখুৱাই দিম যে কেনেকৈ আপোনালোকে আধাৰ কাৰ্ডখন পান কাৰ্ডৰ লগত লিংক কৰিব পাৰে। তো এইটোতো হৈ গ'ল আধাৰ কাৰ্ডখন পান কাৰ্ডৰ লগত কেনেকৈ লিংক কৰিব পাৰে। তাৰ আগতে মই এটা আপোনালোকক ভাল খবৰ দি দিওঁ যে আজিয়ে যদি আপোনালোকে আধাৰ কাৰ্ডখন পান কাৰ্ডৰ লগত লিংক কৰি লয়, তেতিয়াহ'লে আপোনালোকে যিটো 1000 টকাৰ ফাইন সেইটো আপোনালোকে দিব নালাগে, একদমেই ফ্ৰীকৈ এই লিংকটো কৰিব পাৰিব। তো কেনেকৈ কৰিব লাগে সেইটো মই দেখুৱাই দিছোঁ। তাৰ আগত মই আপোনালোকক এটা বস্তু মই বুজাই দিওঁ। তো এই বস্তুটো মই আপোনালোকক দেখুৱাই দিছোঁ যে যেতিয়া আপোনালোকে আধাৰ কাৰ্ডখন পান কাৰ্ডৰ লগত লিংক কৰি ল'ব, তো সেই সময়ত এনেকৈ এটা পপ আপ আহিব। তো তাত কৈছে যে কিছুমান বস্তু লিখা আছে। তো ইয়াতে ন' পেনাল্টি U/S 234H। তো 234H যিটো কৈছে সেইটো মই এটা ইজিউম কৰিছোঁ, মানে ভাবিছোঁ যে 234 মানে ঘণ্টা, মানে এওঁলোকে এই ছাৰ্ভিচটো আগলৈকে দি থাকিব। তো এইটো ছাৰ্ভিচ কেতিয়াৰ পৰা দিছে একজেক্টলি মই নাজানো, আৰু 238 ঘণ্টা মানে কিমানখিনি হয় মই সেইটো কেলকুলেট কৰি আপোনালোকক দেখুৱাই দিছোঁ। 234 ডিভাইডেড বাই 24 মানে আপোনালোকে 9 দিন 10 দিন বুলি ধৰি ল'ব পাৰে, মানে 9 দিন বুলি ধৰিলোঁ। তো 9 দিন আপোনালোকে এই ছাৰ্ভিচটো পাই থাকিব। তো এই যিটো কথা কৈছোঁ মই 9 দিন পাব, সেইটো মই গেৰেণ্টি দি নকওঁ, কিন্তু আপোনালোকে মই এটা জাষ্ট এই যিটো এটা মই এই নটিফিকেশ্যন পাইছোঁ সেইটোৰ পৰা মই এটা ভাবি কেনে কৈছোঁ 234H মানে সেইটো হ'ব পাৰে, মানে 234 ঘণ্টা। তো সেই 234 ঘণ্টা কেতিয়াৰ পৰা আৰম্ভ হৈছে কি কথা মই তেনেকৈ একো গম পোৱা নাই, আৰু কোন দিনাৰ পৰা ষ্টাৰ্ট হৈছে সেইটো গম পোৱা নাই। তথাপিও মই যিহেতু মানে অলপ কিছু ইয়াৰ লগত জড়িত আছোঁ, তাৰ বাবে ক'ব পাৰিছোঁ যে যোৱাকালি মানে 12 তাৰিখ 12 জুন, এইটো আজি 13 জুনটো, মই যেতিয়া আজি ভিডিঅ'টো বনাই আছোঁ এইটো 13 জুন, তো যোৱাকালি 12 জুন আছিল। তো 12 জুন মানে 12 তাৰিখৰ পৰা চাগে এইটো মানে আৰম্ভ হৈছে, মই যোৱাকালিৰ পৰা কৰি পাইছোঁ। তাৰ আগতেও হয়তো 1 দিন বা 2 দিন খুব বেছি থাকিব পাৰে, কিন্তু তাতকৈ বেছি নাই চাগে এই ফ্ৰীটো। তো যি কি নহওক, এতিয়া আপোনালোকে 13 তাৰিখৰ পৰা ধৰিলে 12 তাৰিখৰ পৰা ধৰিলে 9 দিন ধৰিলে আপোনালোকে মই ডেটটো দি দিছোঁ। তাৰ আগতে আপোনালোকে সকলোৱে কৰি ল'ব। 1 দিন 2 দিন 3 4 5 6 7 8 9, তো মোটামুটি 20 তাৰিখলৈকে আপোনালোকে কৰিব পাৰিব। কিন্তু মই যিটো কৈছোঁ 20 তাৰিখলৈকে, এইটো মই কনফাৰ্ম নহয় দিয়ক, মই এটা আইডিয়াৰ ওপৰতে কৈছোঁ। যিমান পাৰে সোনকালে এই আধাৰ আৰু পান কাৰ্ডটো লিংক কৰি ল'ব, আপোনালোকে ৱেইট কৰি নাথাকিব। তো এতিয়া আহিছোঁ মেইন টপিকটোত। তো আপোনালোকে লিংক কেনেকৈ কৰিব, ফাইলিং ইয়াতে ৱেবছাইটত আহিব। অহাৰ পিছত ইয়াতে হোম যিটো ইনকাম টেক্স ডিপাৰ্টমেণ্টৰ আছে এইটোত আহিব। ইয়াৰ পিছত ইয়াতে দেখিব লিংক আধাৰ। তো লিংক আধাৰ ষ্টেটাছত আপোনালোকে চাই ল'ব পাৰে আপোনাৰ আধাৰ কাৰ্ডখন আৰু পান কাৰ্ডখন লিংক আছে নে নাই। তো আপোনালোকক মই ফুল প্ৰচেছটো দেখুৱাই দিছোঁ। ইয়াতে লিংক আধাৰত টিপি পেলাই ইয়াতে আপোনালোকে লিংক আধাৰ ষ্টেটাছত টিপি পেলাই ইয়াতে পান কাৰ্ড আৰু আধাৰ কাৰ্ড নম্বৰ দি পেলাই ইয়াতে চাই ল'ব। যদি লিংক আছে অলৰেডি লিংক বুলি আহিব, যদি লিংক নাই তেতিয়াহ'লে আপোনাক লিংক কৰিব ক'ব। তো মই লিংক কৰি দেখুৱাই দিছোঁ। লিংক আধাৰত যাম। লিংক আধাৰ ষ্টেটাছটো বেলেগ বস্তু আৰু লিংক আধাৰটো বেলেগ। ষ্টেটাছত আপোনালোকে হৈছে নে হোৱা নাই এইটো চাব পাৰিব লিংকটো। তো এতিয়া আপোনালোকে কি কৰিব, ইয়াতে লিংক আধাৰত আহি পেলাই পান কাৰ্ড নম্বৰটো ইয়াতে দিব আৰু ইয়াতে আধাৰ কাৰ্ড নম্বৰটো দি দিব। তাৰ পিছত ইয়াতে ভেলিডেটত ক্লিক কৰি দিব। তো আপোনালোকে আধাৰ কাৰ্ড আৰু পান কাৰ্ডখনৰ নাম্বাৰটো ইয়াতে দিয়াৰ পিছত ইয়াতে ভেলিডেটত ক্লিক কৰি দিব। তো ইয়াতে আপোনালোকে দেখিছে সেই যিটো মই আপোনালোকক দেখুৱাইছিলোঁ, ইয়ৰ পান ইজ এক্সেমটেড ফৰ আধাৰ লিংক। তো এনেকৈ আহি কেনে ইয়াতে লিখিছে ন' পেনাল্টি আছ 234H, এনেকৈ আহি কেনে ইয়াতে আহিছে। এনেকৈ অহাৰ পিছত আপোনালোকে কি কৰিব, ইয়াতে কণ্টিনিউত ক্লিক কৰি দিব। দিয়াৰ পিছত ইয়াতে আপোনাৰ আধাৰ কাৰ্ডত আপোনাৰ যিটো নাম আছে সেইটো টাইপ কৰি দিব। দিয়াৰ পিছত ইয়াতে আপোনালোকে ইয়াতে মোবাইল নম্বৰটো আপোনাৰ দি দিব। আপোনাৰ ইয়াতে আধাৰ কাৰ্ডৰ লগত লিংক থকা মোবাইলটোৱে দিব লাগিব তেনেকুৱা কোনো কথা নাই। আপুনি এটা যিকোনো এক্টিভ মোবাইল নম্বৰ দি দিব, যাতে আপোনাৰ OTPটো আহিলে তাত দি দিব পাৰে। তো আপোনাৰ নাম আৰু ইয়াতে মোবাইল নম্বৰটো দিয়াৰ পিছত ইয়াতে দুটা টিক দিব দিছে। তো এই টিক দুটাত আপোনালোকে ভালদৰে পঢ়ি চাব। তাৰপিছত টিকটো দিব। ওপৰটোত কৈছে যে আই হেভ অনলি ইয়াৰ অফ বাৰ্থ ইন আধাৰ কাৰ্ড। তো ইয়াতে কি কৈছে যে আপোনাৰ যদি আধাৰ কাৰ্ডখনত যিটো আপোনাৰ ডেট অফ বাৰ্থ থাকে, তাতে যদি আপোনাৰ কেৱল মানে বছৰটোহে দিয়া আছে। তো সাধাৰণতে আমাৰ ডেট অফ বাৰ্থটো গোটেইখিনি দিয়া থাকেই আমাৰ আধাৰ কাৰ্ডত। তো ইয়াৰ পিছত আৰু কি কৈছে এইটো যে আই এগ্ৰি ভেলিড মাই আধাৰ ডিটেইলছ। তো মই মোৰ আধাৰ ডিটেইলছটো শুদ্ধভাৱে দি দিছোঁ। তো এইটো টিক আপোনালোকে দি দিব আৰু ওপৰটো নিদিব। আমাৰ সাধাৰণতে সকলোৰে ডেট অফ বাৰ্থত গোটেইখিনি থাকে, ডেট অফ বাৰ্থটো ফুলফিল থাকে। তো ইয়াৰ পিছত লিংক আধাৰত ক্লিক কৰি দিব। OTPটো আপোনাৰ মোবাইলত আহি যাব। তাৰপিছত আপুনি ইয়াতে OTPটো দি দিব। তো আপোনালোকে এনেকৈ OTPটো দিয়াৰ পিছত ইয়াতে আপোনালোকে ভেলিডেটত ক্লিক কৰি দিব। দিয়াৰ লগে লগে আপোনাৰ ইয়াতে লিখা আহিব যে আধাৰ কাৰ্ড পান কাৰ্ড লিংক ৰিকুৱেষ্ট হেজ বিন ৰিচিভ। তো ইয়াতে আপোনাৰ 48 ঘণ্টাৰ ভিতৰত এই লিংকটো হৈ যাব বুলি এনেকৈ আপোনাৰ তাত এটা মেছেজ আহিব। তো এইটো আপোনালোকে ৰাখিব পাৰে, এইটো
নাৰাখিলেও কথা নাই, এইটো বিশেষ দৰকাৰ নাই, এইটো একচুৱেলি আপোনালোকে ৰাখি থোৱাটো। তো যি কি নহওক, ইয়াৰ পিছত আপোনালোকে ইয়াতে অ'কে কৰি দিব। তো এনেকৈ আপোনালোকে আধাৰ কাৰ্ডখন পান কাৰ্ডৰ লগত লিংক কৰিব পাৰিব, যদিহে আপোনালোকে মই কোৱা মতে 20 তাৰিখৰ ভিতৰত যদি কৰি লয় আপোনালোকে আধাৰ কাৰ্ডখন পান কাৰ্ডৰ লগত লিংকটো। তো আপোনালোকে এই ভিডিঅ'টো মানে আপোনাৰ ফ্ৰেণ্ডছ, ফেমিলি, আপোনাৰ ৰিলেটিভৰ লগত শ্বেয়াৰ কৰি দিয়ক, যাতে তেওঁলোকেও গম পায় আৰু তেওঁলোকে আধাৰ কাৰ্ডখন পান কাৰ্ডৰ লগত লিংক কৰি লয়, যাতে তেওঁলোকে ভৱিষ্যতে 1000 টকাটো মানে ভৰিব লগা নহয়, তেওঁলোকৰ এটা হেল্প হয় যাতে। তো আপোনালোকে এনেকৈ ভিডিঅ'টো শ্বেয়াৰ কৰিলে তেওঁলোকৰো হেল্প হ'ব আৰু আপোনাৰো হেল্প হ'ব। তো যি কি নহওক, আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে ভিডিঅ'টোক লাইক শ্বেয়াৰ কৰি দিব আৰু চেনেলটোক ছাবস্ক্ৰাইব কৰি দিব। তো আজিৰ বাবে ভিডিঅ'টো এইখিনি আছিল, ধন্যবাদ।